ফটো বেকগ্ৰাউণ্ডৰ কাৰণে মজা হয় এইটো ইয়াত বহি এনেকৈ ইয়াত বহি ফটো উঠিব পাৰি ইয়াত এইটো কোনোবা ভাঙিছে ইয়াত এনেকৈ গাইছ স্বাগতম টু বিমল ব্লগছ গাইছ মই আছোঁ মানে আমাৰ ৰাস্তা নহয় এইটো মানে আমাৰ গাঁৱৰ মানে আমাৰ পিছপিনে হয় এইটো ৰাস্তাটো হ'ল এনেকুৱা মানে তো সিদিনাটো এইখিনি দেখাইছোঁ চাইছিলে তো এইখন মানে পথাৰ ইয়াত মানে বহুত ইয়াত মানে বানপানী হয় তো ইয়াত মানে মাটি কাটিছে কোনোবা মানে ঘৰ বান্ধিব তো মানে অলপ এইপিনে যাওঁ ব্লগ আৰু মানে গাইছ মানে ভাবি আছোঁ তো ক'তো যাব পৰা নাই তো আৰু মানে যাবতো পৰা নাই আৰু ভিডিঅ' দিব পৰা নাই তো ভাবি আছোঁ আজি অলপ এনেই গাঁৱতে অলপ ভিডিঅ' বনাই দিওঁ তো আমাৰ গাঁওখনতো সিদিনা দেখাইছোঁ এইপিনে সিদি আৰু এইটো হ'ল আমাৰ পিছপিনে তো সেই কৈছিলোঁ নাই পিছ ৰাস্তাৰ পিনে এদিন দেখাম তো আজি ব্লগ এই পিছ ৰাস্তাৰ পিনে যাওঁ পিছ ৰাস্তাটো হ'ল এইপিনে তো ব্লগ এতিয়া পিছ ৰাস্তাৰ পিনে যাওঁ গাইছ পিছ ৰাস্তাটো পালোঁহি আৰু মানে বেছি দূৰ নাই সেইটোৱে পিছ ৰাস্তা তো মই আহিলোঁ অলপ এই তিনিআলিৰ পৰা মানে টাৰ্ণিঙৰ পৰা তিনিআলিটো নহয় টাৰ্ণিং হয় সেই টাৰ্ণিঙৰ পৰা আহিলোঁ মানে তো এইখিনি বাৰু ভিডিঅ' কৰা নাই যেন হওক পিছ ৰাস্তাটো পালোঁ আৰু ইয়াত মানে কৈছোঁ ন সেইদিন মানে ইয়াত বানপানী হয় গোটেই একেবাৰে সি মানে গোটেই এইখন পথাৰখন চাইছে ন গোটেই পথাৰখন এই পথাৰখনলৈকে মানে গোটেই পানী হয় তো ইয়াত মানে আমি যেতিয়া বানপানী হয় মানে ইয়াত আমি মানে মাছ মাৰোঁ মানে বৰশী বাওঁ ইয়াৰ পৰা থিয় হৈ মানে বৰশী বাওঁ তো মাছ উঠে আৰু মানে বৰশী বাই আকৌ ভাল লাগিছিল এতিয়া আকৌ মানে বানপানী হ'লেও মানে এতিয়া মানে বৰশী নাবাওঁ তো এই মানে এইখন মানে আমাৰ পথাৰ হয় তো এইটো হ'ল পিছ ৰাস্তা সেইটো পালোঁহি আৰু তো গাইছ মানে মই আহিলেও মানে পিছ ৰাস্তাখনত মানে ক'লোৱে তো পিছ ৰাস্তাখনত মানে আহিলোঁগৈ আৰু তো এইখন মানে এইটো মানে ধুবুৰী যায় ক'লোৱে তো সেইটো মানে ধুবুৰী যায় চিধা আৰু এইটো মানে বিলিচিপাৰা যায় এইটো মানে ডাইৰেক্ট বিলিচিপাৰা ইয়াতে অলপ এইপিনে হয় বিলিচিপাৰা এইপিনে যাব পাৰি আৰু এইটো মানে ধুবুৰী বহুত দূৰ যাব লাগে তো আৰু মই মানে ইয়ালৈকে আহিলোঁ আৰু তো এইখিনিয়ে তো অলপ এইপিনে যাম বোলক তো ভাবিলোঁ অলপ বহিলোঁ মানে ইয়াত মানে বেছি দিন অহা নাই বহুত দিনৰ মূৰত আৰু মানে এইটো ৰাস্তাত মানে এইপিনে যোৱা বেছি হয় মানে এইপিনে আগত আহিছিলোঁ মানে গৰম যেতিয়া পৰিছিল ইয়াত আহি মানে সন্ধিয়া মানত মানে বহিছিলোঁ ইয়াত তো আজি মানে বহুত দিন মূৰত আহিলোঁ অলপ বহিলোঁ মানে তো এইখিনি মানে তো সেইটো মানে ৰাস্তাটো মানে এনেকুৱাই আৰু সেইপিনেও পথাৰ হয় সেইপিনে ডাইৰেক্ট পথাৰ সেইপিনে নদী আছে তো আৰু সেইপিনে আমাৰ পথাৰখন এইপিনে ডাইৰেক্ট চাওক কিমান দূৰ হয় পথাৰখন বহুত দূৰ তো ইয়াত মানে বানপানী হ'লে আৰু ভাল লাগে মানে মাছ ইয়াৰ পৰা দেখা যায় বহুত মাছ থাকে ফটো উঠা একদম মজা হৈছে মানে চাওক মানে তাত বহি ফটো পষ্ট ইয়াত মানে কালভাৰত বহি ফটো উঠাব পাৰি মানে মজা মানে ফটো বেকগ্ৰাউণ্ডৰ কাৰণে মজা হয় এইটো ইয়াত বহি এনেকৈ ইয়াত বহি ফটো উঠিব পাৰি ইয়াত এনেকৈ পষ্ট দিব পাৰি এনেকৈ এটা পষ্ট দিব পাৰি মানে বহি মানে ফটো উঠিবৰ কাৰণে বহুত মজা হৈছে মানে ইয়াত মানে পষ্টবিলাক জানিব লাগিব মানে পষ্টৰ কাৰণে বেকগ্ৰাউণ্ডবিলাক মজা হৈছে ইয়াত মানে গাঁৱত মানে পিছ ৰাস্তাটো এনেকুৱাই আৰু মানে সেইপিনে এইখন বেলেগ গাঁও হয় এইখন মানে বেলেগ গাঁও হয় আৰু এইখন মানে হয় বেলেগ গাঁও আৰু সেইখন গাঁওটো আমাৰ গাঁও হয় মানে সেইটো ছেপাৰেট গাঁও এইখন মানে তো সেয়াই মানে কাছিয়াত মানে এটা মানে টাৰ্ণিঙত মানে ৰাস্তাৰ কিবা কাম চাম আহিলে এটা পষ্টত লগাই দিয়ে এটা মানে পকাৰ পষ্ট লগাই দিয়ে সেই পকাৰ পষ্টটো ইয়াত আচল ক'তবা ভাঙিছে এইটো হয় এইটো কোনোবা ভাঙিছে ইয়াত এনেকৈ সেইবোৰ ভঙা নাযায় এইটো নাজানো কোনোবা ভাঙিছে কেনেকুৱা কিবা ভাঙিছে এতিয়া মায়ে মানে আমাৰ মায়ে কিবা কাটি আছে মানে গৰুক খুৱাবৰ কাৰণে তো সেইপিনে কিবা কাটি আছে আৰু মই সোধোঁ ওচৰত গৈ সোধোঁ মানে মাক কিবা কাটি আছে নেকি ক'লে কি কাটিছ মা ওলি কি কৰিব গৰুক তো গাইছ মানে মায়ে মানে কাটি আছে মানে কিবা মানে গৰুক খুৱাবৰ কাৰণে এইবোৰ মানে কিবা কাটাৰ গাছ বনাই সেইবোৰ মানে ৰান্ধি খুৱাব তো সেইপিনে কাটি আছে টাউনৰ পিনে নাই মানে সেইপিনে মানে বহুত ক'লো না মানে ইয়াত মানে বহুত বানপানী হয় ন মানে কিবা কিবি বহুত গছ পোৱা যায় মানে পানীৰ পাৰতে মানে কেনেকৈ বা হয় আৰু তো সেইবোৰ আৰু তো আপোনালোকেতো জানে য'ত পানী বেছি মানে য'ত পানী থকা ঠাইত মানে কিবা কিবি বহুত মানে পোৱা যায় কিন্তু কোনোবিলাক আছে মানে পানীত যিবোৰ শাক আছে সেই শাকবোৰ খোৱা যায় আমি কলম শাক বুলি কওঁ সেইবোৰ বেয়া নাপাব আৰু মানে আজিৰ কাৰণে এইখিনি আৰু তো মানে আকৌ নেক্সট ভিডিঅ'টো আকৌ মানে ভাল ভিডিঅ'বোৰ আনিবৰ কাৰণে চেষ্টা কৰিম তো ভিডিঅ'টো যদি ভাল লাগে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো এই আমাৰ ৰাস্তাটো পালোঁ মানে এতিয়া